সকলো ফালে এতিয়া দুর্গোৎসবৰ আনন্দ আৰু যেহেতু আজি সপ্তমী পূজা আৰু সপ্তমী পূজা অনুষ্ঠিত হৈ আছে গহপুৰৰ প্ৰতিখন পূজা মণ্ডপত আৰু ভক্তগণেও ভিৰ কৰা দেখা গৈছে দেৱী দুৰ্গাৰ চৰণত আশীষ লবলৈ সকলো আহিছে মা দুৰ্গাৰ চৰণত সেৱা লৈছে মোৰ সতীৰ্থই দেখাব এই মুহূৰ্তত এনেদৰে পূজাৰীৰ মন্ত্ৰোচ্চাৰণেৰে পৰিৱেশ মুখৰিত হৈ আছে মঙ্গলধ্বনি আৰতি উৰুলিৰে মুখৰিত হৈ আছে পৰিৱেশ আৰু সকলোখিনি ওলাই আহিছে দুৰ্গোৎসৱৰ যি আনন্দ সেয়া ল'বলৈ আৰু মই আপোনাৰ ওচৰলৈ আহিছোঁ সেৱা ল'লে হয় যিহেতু আজি সপ্তমী পূজা কি ক'ব আজিৰ দিনটোত আজি দিনটো মনৰ আনন্দ আৰু চব পূজা চবফালে লাগিছে ভালেই লাগিছে এইবাৰ পূজা ক'ত ক'ত চাব আৰু গহপুৰতে আৰু গহপুৰতে হয় পূজা বুলি কিবা ল'লে নাই নতুন কাপোৰ বা জেলেপি খালে নাই খালোঁ জেলেপি খাই ল'মহে এতিয়া ল'ব হয় নিশ্চয় আৰু এনেদৰে প্ৰতিগৰাকী ভক্ত প্ৰাণ ৰাইজ আহিছে আৰু তেওঁলোকে আশীষ লৈছে আমি পূজাৰীৰ মন্ত্ৰোচ্চাৰণলৈ মন্ত্ৰোচ্চাৰণৰ মাজলৈ কিছু সোমাই যাব বিচাৰিছোঁ শ্ৰী সূৰ্য গত্যাহীন মাকে কইনা ৰাখচিতে ভাস কৰে শুক্ল শুক্ল পৈতে সপ্তম মান্তিটো এই তস্মিন ভাৰত দায়িত্বে এনেদৰে পুৰোহিতৰ মন্ত্ৰোচ্চাৰণে মুগ্ধ হৈ আছে পৰিৱেশ আৰু সকলো ভক্ত পাৰ্বাহিছে আৰু গহপুৰৰ প্ৰতিখন পূজা মণ্ডপতে একেই পৰিৱেশে বিৰাজ কৰিছে আৰু দুৰ্গোৎসৱৰ এইকেইটা দিনত সকলোৰে মাজত ব্যাপক উৎসাহ আনন্দ দেখা গৈছে বাইদেউ ক'ৰ পৰা আহিছে পূজা নমস্কাৰ আমি গহপুৰ ৰূপনগৰৰ পৰা আহিছোঁ আজি যিহেতু সপ্তমী পূজা চলি আছে গতিকে কি শৰাই দিবলৈ আহিছোঁ আৰু আহি পেলাই বহুত ভাল লাগিছে আৰু মায়ে যাতে সকলোৰে মংগল কৰে সেইটো কামনা কৰিছোঁ আমাৰ পূজা আৰু ক'ত ক'ত চোৱা হ'ব পূজা এতিয়া আবেলি ক'ত চাওঁ ঠিক নাই মানে পূজা বুলি কি কি লোৱা হ'লে বাৰু নতুনকৈ নতুন কাপোৰ ল'লো পূজা বুলি নতুন কাপোৰ ল'লোঁ ল'ৰা ছোৱালীক দিলোঁ সেয়াই আৰু নিশ্চয় এনেদৰে সকলোৱে নিজৰ নিজৰ মনোকামনা লৈ আহিছে আৰু এই মুহূৰ্তত ঢাক পৰিৱেশন কৰি আছে ঢাক পৰিৱেশন কৰি থকা আমি দেখাইছোঁ এই মুহূৰ্তত এনেদৰে যিসকল মহিলা থাকি আছে তেওঁলোকে এনেদৰে ঢাক পৰিৱেশন কৰিছে দেখাই আছে এই মুহূৰ্তত এয়া বিশ্ব আৰু পৰিৱেশ আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে আৰু সেইখন গহপুৰৰ যি নগৰৰ ঠাইখনৰ যিখন অনুষ্ঠিত হৈ থকা পূজা মণ্ডপ স্থায়ী দুৰ্গা মন্দিৰ ইয়াতে ভাগ পৰিৱেশন এই মুহূৰ্তত হৈ আছে আৰু ভক্তসকলৰ সমাগম ঘটা দেখা গৈছে আৰু আমি এনেদৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ গহপুৰৰ যি পূজা মণ্ডপ পৰিৱেশ আৰু প্ৰতিখন পূজা মণ্ডপতে একে পৰিৱেশত বিৰাজ কৰিছে সকলোৰে মাজত ব্যাপক উৎসাহ আনন্দ দেখা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ